sisters vlog. Aji ami Tsangpo river cruise loi ahisu furiboloi. Apnaloke dekhise pisolor etu welcoming or starting point to hoy. Heitu je apnaloke dekhise etu mohor king hoy. Here haji bole yate ki koy matire bonai bole yate kolo lagai thoise. O upor pasie bla. Jamie, I'm not going to go home and Paris can put on him. Hey, yourself, Eiffel Tower, too. There, Utima Rami, all of the passages, a boot, beer, as a manure. Bostad Bali Borai, Panit Band Disse. হজুয়া আছে এইকিটা ইগলুর আরহির হজুয়া হইছে এইকিটা আসলতে এইকিটা ধান ধোয়ার ডুলি হয় আছে হেকিটা গুবর পাছি হয় আর এয়া এইকিটা পাতি এটা যে বনাইছে এটু হেইটো এটা জাপি লগুৱা আছে ৰাতি সে এটা সুন্দৰ মনোৰম এটা দৃশ্য সৃষ্টি কৰিব এই গছজোপাত যোৰহাটৰ এয়াৰপৰ্টটো আছে না জাষ্ট টেক অফ হৈছে হে আমি এতিয়া চাহ খাবলৈ বহিছোঁ এয়া চাউমিন দুটা আৰু হাত কাপ চাহ
মার যাব হইছে আর অল্প দেই পাছতে মার যাব এখানে আমি এতিয়া উভটু আজি খুব ভাল লাগিলে জায়গাবলা এনে খালিয়ে পড়ি আছে এর এরখন বহুত কি আমি কইব পারি ইয়াতে যি ধৰণে পেৰিছৰ আইফেল টাৱাৰৰ আৰ্হিত এইটো বনোৱা হৈছে ঠিক তেনেদৰে ইয়াতে বেলেগ বেলেগ দেশৰ আকৰ্ষণীয় বস্তুবিলাক ইয়াতে বনাব পাৰি আৰু এই জেগাডোখৰ আৰু আকৰ্ষণ কৰিব পাৰি আজি ব্লগটো ইমান সৰুৱে হ'ল আৰু অকণমান হ'ল আজি আমাৰ আবেলিটো কেনেকৈ পাৰ কৰিলোঁ তেনেকুৱা নিচিনা হ'ল ব্লগটো আপোনালোকে চাব আৰু কেনে লাগিল ক'ব আমাৰ কমেণ্টছত যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।